ভাষণ সামৰক হকিয়ালে গৃহমন্ত্ৰী অমিত শ্বাহে। आपका 8:30 हो चुके हैं, मैंने सारा आप सबका स्वागत कर समाप्त करिएगा तो कार्यक्रम आगे बढ़ेगा। दीघलिया नकरिब সামৰক বেছি সময় লৈছে আপুনি, শেষ কৰক সভা আৰম্ভ। अनिल जी कृपया समाप्त करें, यहाँ समय पर चलना पड़ेगा, इस तरह से नहीं चल पाएंगे, आपका धन्यवाद। ইমানৰ পিছতো ভাষণ বন্ধ নকৰা এক মন্ত্ৰীৰ কাহিনী শুনক আজি। যিকোনো সভাত দীঘলীয়া ভাষণে শ্ৰোতাক প্ৰায়ে আমনি দিয়ে, এইবাৰ তেনে দীঘলীয়া ভাষণে বিৰক্ত কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক। আপোনাৰ 8:30 হৈ চুকে হে, মানে সারা আপ সবকা স্বাগত কৰকৰ সমাপ্ত কৰিবা তো কাৰ্যক্ৰম আগে বঢ়ে। অনিল জী কৃপয়া সমাপ্ত কৰে, ইয়াৰ সময় পৰ চলনা পৰেগা। হাঁ জানি, বেছ তৰহ সে নহি চল পাएंगे, আপকা ধন্যবাদ। দীঘলিয়া ভাষণত বিৰক্ত গৃহমন্ত্ৰীয়ে চাৰিবাৰ কৈ ভাষণেৰি বহিবলৈ হকিয়াই দিলে মানুহজনক। কিন্তু নাই কাণখাৰ নাই মানুহজনৰ। নিৰ্ধাৰিত 5 মিনিট বাদ দি তেওঁ ভাষণ দিলে 8:30। মানুহজন আন কোনো নহয়, তেওঁ হাৰিয়ানাৰ গৃহমন্ত্ৰী অনিল বিজ। উল্লেখ্য যে দেশৰ গৃহমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীসকলৰ চিন্তন শিবিৰ নামৰ এক নিৰাপত্তা সম্পৰ্কীয় বৈঠক অনুষ্ঠিত হৈছে হাৰিয়ানাৰ সুৰজকুণ্ডত। উক্ত বৈঠকত অতিথিসকলক আদৰণি জনোৱাৰ দায়িত্ব পৰিছিল হাৰিয়ানাৰ গৃহমন্ত্ৰী অনিল বিজৰ ওপৰত। সেই দায়িত্ব পালন কৰিবলৈ লওঁতেই লাগিল কেনা। তেওঁ ভাষণ দীঘলীয়া কৰি গৈ আছে আৰু গৃহমন্ত্ৰী অমিত শ্বাহে বাৰে বাৰে তেওঁক ভাষণ শেষ কৰিবলৈ আহ্বান জনাই আছে। হাৰিয়ানাৰ গৃহমন্ত্ৰীজনৰ ভাষণৰ মাজতে গৃহমন্ত্ৰী অমিত শ্বাহে কলে, অনিল জী এইটো চমুকৈ কওক, এইটো মাত্ৰ আদৰণি ভাষণহে, 5 মিনিট মাত্ৰ আপোনাৰ ভাষণৰ নামত ধাৰ্য কৰা হৈছে, আপুনি সম্ভাষণ জনাওক আৰু সামৰক। 8:30 हो चुके हैं, मैंने सारा आप सबका स्वागत कर समाप्त करिएगा तो कार्यक्रम आगे बढ़े। द्वितीय बार साहे पुनर कले, अनिल जी अनुग्रह करि मु क्षमा करिबो, आपुनी भाखन बन्ध करक, आमार समय धार्य करा আছে আগতিয়া কই। তৃতীয় বার তেও কলে, হই গল আৰু সভা আৰম্ভ কৰিব লাগে। অনিল জি কৃপয়া সমাপ্ত কৰি, ইয়াৰ সময় পৰ চলনা পৰেগা। হাঁ জানি, বেছ তৰহ সে নহি চল পাएंगे, আপকা ধন্যবাদ। এনেদৰে মুঠ 4 বার হকিয়নি দিয়াৰ পিছতহে বিজে কোনোমতে সামৰিলে ভাখন। आपका 8:30 हो चुके हैं, मैंने सारा आप सबका स्वागत कर समाप्त करिएगा तो कार्यक्रम आगे बढ़ेगा। अनिल जी कृपया समाप्त करिए, यहाँ समय पर चलना पड़ेगा, हाँ जी, इस तरह से नहीं चल पाएंगे, आपका धन्यवाद।